কুচিয়াটো এনেকুৱা বোকাতে থাকে, বোকাই খায়, ওলাই আনিলে চাফা দেখে। এতিয়া মুখ্যমন্ত্ৰীজনৰ সাজ পোছাক যেতিয়া ধুনীয়া, কাপোৰকেইটাহে ধুনীয়াকৈ পিন্ধে, মানুহজনটো বোকাতেই থাকে। মুখ্যমন্ত্ৰীজনেই পাতিছে দুৰ্নীতি সম্ৰাটজন। লোন লৈ পেলাই এতিয়া মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত ঘূৰি ফুৰিছে। আৰু তাৰমানে বিৰোধী বিহীন ৰাজনীতি, সেইটো সংবিধানৰ প্ৰতি ভেঙুচালি নহয় জানো? যে তেওঁলোকে একচেত্ৰী হ'ব বিচাৰিছে, কাৰণ বিৰোধী থাকিলে সমালোচনা হয়। নহয় চাওক, মুখ্যমন্ত্ৰীয়ে নিজে এছেম্ব্লিত কৈছিলে, অসমৰ গাঁৱে ভূঞে কৈছিলে যে বছৰত 5,25,00,000 চাকৰি দিব। এতিয়াতো ছমাহ হৈ গ'ল, বিভিন্ন বিভাগতে 80,000 পোষ্ট খালী হৈ আছে, ৰাজ্যখন কেনেকৈ চলি আছে? ৰাজভঁৰাল খালী হোৱাৰ পাছতো এজন 50-বছৰীয়া ডেকা মুখ্যমন্ত্ৰী 3 ঘণ্টা গাড়ী যাবলগীয়া ৰাস্তাও হেলিকপ্টাৰ লৈ যায়। নাই, মূল কথাটো হৈছে কেলেংকাৰী। চাওক, কুচিয়াটো এনেকুৱা বোকাতে থাকে, বোকাই খায়, ওলাই আনিলে চাফা দেখায়। এতিয়া মুখ্যমন্ত্ৰীজনৰ সাজ পোছাক যেতিয়া ধুনীয়া, কাপোৰকেইটাহে ধুনীয়াকৈ পিন্ধে, মানুহজনটো বোকাতেই থাকে, বোকাকেই খাই ডাঙৰ হৈছে। মই ক'লে বহুতে কয় ভূপেন বৰাই বেয়াকৈ কয়, কিন্তু আপুনিয়ে কওক, যাৰ লগত আদা কেচ, নিয়া কেচ, লুইচ বাৰ্জাৰ, সাৰদা, আৰু স্বয়ং মুখ্যমন্ত্ৰীয়ে নিজেই কৈছে যে আমাৰ মন্ত্ৰীবিলাকে পইচা খায়। আকৌ মন্ত্ৰীবিলাকে পইচা খায় বুলি কয়, আৰু দেৱব্ৰত শইকীয়া আমাৰ বিৰোধী দলৰ প্ৰতি ভায়েকৰ 7,50,000 টকীয়া কেচটো 96 চনৰ, সেইটোত CBI এৰেষ্ট কৰে। আৰু নিজৰ বিৰুদ্ধে CBI কেচ গাপ দিবৰ কাৰণে কংগ্ৰেছৰ পৰা গৈ BJPত জইন কৰিলে, সেই মানুহজনৰ পৰা আপোনালোকে যে সুধিছে মোক দুৰ্নীতি সম্পৰ্কত কি ক'ব, মুখ্যমন্ত্ৰীজনেই পাতিছে দুৰ্নীতি সম্ৰাটজনক। আকৌ দুৰ্নীতি সম্ৰাটৰ দিনত বেলেগৰ দুৰ্নীতিৰ কথা আমি পতা কিবা অৰ্থ আছে নেকি? অৰ্থনৈতিক আমাৰ বিকাশ তেওঁলোকে কৰিব নোৱাৰে। লোন লৈ পেলাই এতিয়া মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত ঘূৰি ফুৰিছে। এতিয়া ৰাসবিলাকত গৈ মাজুলী ইলেকশ্যন জিকিবৰ কাৰণে মাজুলীবাসীয়ে বিচাৰিছিলে দলংখন। ৰাসখন মুখ্যমন্ত্ৰীয়ে 50 টকা চান্দা নিদিয়াকেই মাজুলীৰ ৰাইজে নিজৰ শক্তিৰে বছৰ বছৰ ধৰি পৰম্পৰাগতভাৱে পাতি আহিছে। এতিয়া তেওঁ 50,000 টকা যে ৰাসখনৰ কাৰণে দিলে, সেই পইচাটো নিদিয়া হ'লেও মাজুলীয়ে ৰাসখন পাতিব পাৰে। কিন্তু ৰাসৰ ভৱিষ্যত উত্তৰণৰ কাৰণে, ৰাসক ৰাষ্ট্ৰীয় পৰ্যায়লৈ আনিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে কিবা ভূমিকা লৈছে নেকি? উপনিৰ্বাচন হ'ব, এজন মুখ্যমন্ত্ৰীৰ কামবিলাক আপুনি চাওক। আমাৰ এখন ৰাস ৰাষ্ট্ৰীয় ভিত্তিত প্ৰতিষ্ঠা কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে কিবা এটা কৰিব পাৰিছে নেকি, নে কিবা ভাবিব পাৰে নেকি? তেওঁ কি কৰি আছে যে 50,000 টকা চান্দা, চান্দাটো ৰাইজে দি ৰাস পাতিয়ে আছে, ৰাস পাতিয়ে থাকিব। গতিকে এই ধৰণৰ চিন্তা চৰ্চাৰে, চলাহী কথাৰে, প্ৰলোভিত ৰাজনীতিৰে তেখেতে যিবিলাক কাম কাজ আৰম্ভ কৰিছে, তাৰ পৰাই প্ৰমাণ হয় যে ৰাজ্যখনৰ মূল সমস্যাবিলাক গাপ দি ৰাখিবৰ কাৰণে এটা কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ দি যে আমুক দল বাগৰিব, তামুক MLA আহিব, উপনিৰ্বাচন হ'ব, এইটো চৰকাৰৰ কাম নেকি? আৰু তাৰমানে বিৰোধী বিহীন ৰাজনীতি, সেইটো সংবিধানৰ প্ৰতি ভেঙুচালি নহয় জানো? কোনোবা যাব নে নাযাব পিছত আহিব। শাসকীয় যন্ত্ৰটোৱে যদি বিৰোধীবিহীন ৰাজনীতি কৰিব বিচাৰিছে, তাৰমানে তেওঁলোকৰ গোপন অভিসন্ধি আছে। গোপন অভিসন্ধি কি? যে তেওঁলোকে একচেত্ৰী হ'ব বিচাৰিছে, কাৰণ বিৰোধী থাকিলে সমালোচনা হয়, ভুলখিনি ধৰি থাকে। গতিকে তেওঁলোকে একচেত্ৰী হৈ, দুৰ্নীতিপৰায়ণ হৈ ৰাজ্যখনক কোনফালে লৈ যাব বিচাৰিছে? নহয় চাওক, মুখ্যমন্ত্ৰীয়ে নিজে এছেম্ব্লিত কৈছিলে, অসমৰ গাঁৱে ভূঞে কৈছিলে যে বছৰত 5,25,00,000 চাকৰি দিব। এতিয়াতো ছমাহ হৈ গ'ল, এই বছৰত পাবলগীয়া 5,00,000 চাকৰিৰ কেইটা চাকৰি মুখ্যমন্ত্ৰীয়ে দিয়াৰ ব্যৱস্থা কৰিছে? আজি কলেজবিলাকত শিক্ষক নাই, স্কুলবিলাকত শিক্ষক নাই, বিভিন্ন বিভাগতে 80,000 পোষ্ট খালী হৈ আছে, এতিয়া ৰাজ্যখন কেনেকৈ চলি আছে? কেনেকুৱাকৈ চলিব আমাৰ দেশখনৰ, আমাৰ অঞ্চলটোৰ, আমাৰ ৰাজ্যখনৰ প্ৰশাসনিক ব্যৱস্থাটো কেনেকুৱা পংগু হৈ পৰিছে? আজি ৰাজভঁৰাল খালী হোৱাৰ পাছতো এজন 50-বছৰীয়া ডেকা মুখ্যমন্ত্ৰী 3 ঘণ্টা গাড়ী যাবলগীয়া ৰাস্তাও হেলিকপ্টাৰ লৈ যায়, এই পইচাবিলাক ক'ৰ পাইছে? এই পইচাবিলাক অন্যান্য কামতো খৰচ কৰিব পৰা গ'লহেঁতেন ৰাজ্যখনৰ উন্নয়নৰ স্বাৰ্থত। গতিকে কোনো যে পৰিকল্পনা নাই, ৰাইজৰ প্ৰতি যে আন্তৰিকতা নাই, এটা অহংকাৰে যে তেওঁলোকক মন্ত্ৰত যে বাহ লৈছে, অহংকাৰ এইকাৰণে আহিছে যে ধাৰাবাহিকভাৱে এটাৰ পাছত ইলেকশ্যন ৰাইজে জিকাই থকাৰ কাৰণে আজি BJPৰ গোটেই দল মানুহখিনি, আজি সাংবাদিকসকলক তেওঁলোকে সভাপতিজনে প্ৰেছ মিটৰ পাছত কয় যে এতিয়া সাংবাদিক ফুট,
অসমৰ সংবাদ মাধ্যমক গুৱাহাটীৰ বিজেপি অফিচত সভাপতিয়ে কয় যে সাংবাদিক ফুট, এই ধৰণৰ চিন্তা চৰ্চা, এই ধৰণৰ শব্দ ৰাজহুৱাভাৱে ব্যৱহাৰ কৰাৰ যিটো দুঃসাহস, এইটো অহংকাৰৰ পৰা জন্মিছে। গতিকে অহংকাৰী চৰকাৰখনক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আহি থকা সময়ত ৰাইজে কংগ্ৰেছক আশীৰ্বাদ দিব লাগিব। পৃথিৱী মাজি ডাঙৰীয়াৰ বক্তব্যটো মই টিভিত দেখিছোঁ, মই নাই লোৱা বুলি কোৱা দেখা নাই, তেওঁ এটাই মই খুব দেখিছোঁ যে প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰা হ'ল, আৰু সেইটো সেই সময়ৰ কথা। তথাপিতো মই আশা কৰিম যে জ্যেষ্ঠ নেতাসকলৰ কাৰণে ৰাজীৱ ভৱনৰ দৰ্জা সদায় খোলা আছে, তেখেতসকলে আমাক টানকৈ ক'ব পাৰে, তেখেতসকলে আমাক দিহা পৰামৰ্শ দিব পাৰে, আমাক দিহা পৰামৰ্শ লাগে। তেখেতসকলক মই আহ্বান জনাইছোঁ যে মাজি ডাঙৰীয়াকে প্ৰমুখ্য কৰি যি খুব আছে, যি মনৰ ভাৱ আছে, আহক আমাক কওক, আৰু নহ'লে মোকো মাতক। মই কেতিয়াও এনেকৈ ভবা নাই যে মোক যদি কালিলৈ কোনোবা এজন জ্যেষ্ঠ নেতাই, আমাৰ শৰৎ বৰকৃতিকী ছাৰ মোক কেইবাদিনো ঘৰলৈ মাতি নি পৰামৰ্শ দিছে, আমি ঘৰলৈও গৈছোঁ। কিন্তু পৃথিৱী মাজি ডাঙৰীয়া যদি টিভিত নকয়, মোকে ঘৰলৈ মাতি পঠিয়াই, মই যাম আৰু মই পৰামৰ্শ ল'ম আৰু পৰামৰ্শ বিচাৰি আছোঁ। ARDFক এটা যেনেকৈ বিজেপিৰ MLAবিলাকে বহি 3000 টকীয়া প্লেটৰ ভোজ ভাত খাইছে, আমি শেষ হৈ যাম বুলি ভাবি লৈছোঁ। যদি ARDFৰ এটা ভোজ ভাত খাওক 5000 টকীয়া 3000 টকীয়া, আমাৰ যদি ভৱিষ্যত বেয়া, এতিয়া বিজেপিয়েতো য'তে বহে এজন এজন বিধায়কে 3000 টকীয়া প্লেটৰ এসাঁজ খায়, যেতিয়া কংগ্ৰেছৰ দিনেই বেয়া হৈছে, ARDFৰ এসাঁজ খাওক তেনেকুৱা ভোজ এসাঁজ, আমি ভোজ খাবলৈ কৈছে তেওঁলোকক ফূৰ্তি। ৰাইজে আমাক আমাৰ কপালত যি লিখিব লিখিব, আমাৰ কংগ্ৰেছৰ কপাল আজমলে লিখিব নেকি, নে কংগ্ৰেছৰ কপাল হিমন্ত বিশ্ব শৰ্মাই লিখিব? কংগ্ৰেছৰ কপাল যি লিখিব লাগে অসমৰ ৰাইজে লিখিব।